নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি আপোনালোকৰ বাবে এটি বৰ ধুনীয়া ৰেচিপি লৈ আহিলোঁ। সৰু সৰু ল'ৰা ছোৱালীয়ে ইয়াক খাবলৈ খুবেই ভাল পাব। তেন্তে আহকচোন ৰেচিপিটো মই বনোৱা আৰম্ভ কৰোঁ। ৰেচিপিটো হৈছে চকলেট ছেণ্ডউইচ। আপোনালোকে কেতিয়াবা বনাইছেনে? যদি বনোৱা নাই, এনেকৈ বনাই দিব সৰু সৰু ল'ৰা ছোৱালী ঘৰত থাকিলে। তেন্তে ভিডিঅ'টো বনোৱা আৰম্ভ কৰোঁ। ইয়াৰ বাবে ব্ৰেড লাগিব, চকলেট চিপ্ছ লাগিব আৰু জেমছ লাগিব কেইটামান, আৰু চকলেট চিৰাপ লাগিব। আহক বনোৱা আৰম্ভ কৰোঁ। ব্ৰেড দুখনৰ চাৰিওটা ছাইড কাটি ল'ব, তাৰপিছত চকলেট চিৰাপখিনি ব্ৰেডৰ ওপৰত দি দিব। সহজ ৰেচিপি, কিন্তু সৰু সৰু ল'ৰা ছোৱালীয়ে খাবলৈ খুব ভাল পাব। তাৰপিছত চকলেট চিপ্ছবোৰ দি দিব। এতিয়া দুইখন ব্ৰেড লগলগাই দিব। তাৰপিছত তাৱা এখন গৰম হ'বলৈ দি ব্ৰেড দুপিচ সেকি ল'ব, ৰোষ্ট কৰি ল'ব। এটা ছাইড যেতিয়া ৰঙচুৱা হ'ব, তেতিয়া আনটো ছাইডো ঠিক তেনেকৈ ৰঙচুৱাকৈ সেকি ল'ব। আপোনালোকে ইচ্ছা কৰিলে বাটাৰ দিও সেকিব পাৰে। মই বাটাৰ ব্যৱহাৰ কৰা নাই, বিনা বাটাৰেৰে ব্ৰেড কেইপিচ সেকি লৈছোঁ। ৰোষ্ট কৰা হৈ গৈছে, এতিয়া প্লেট এখনত উলিয়াই লওঁ। এতিয়া চকলেট ছেণ্ডউইচ ৰেডি হৈ গ'ল। এতিয়া কাটি পৰিৱেশন কৰক। এয়া চাওক কি ধুনীয়া চকলেট ছেণ্ডউইচ। ইয়াক সৰু সৰু ল'ৰা ছোৱালীয়ে খাই খুব ভাল পাব। এতিয়া জেমছ দি পেলাই সজাই ইহঁতক খাবলৈ দিব। এয়া চকলেট ছেণ্ডউইচ ৰেডি হৈ গ'ল। ইয়াক আপোনালোকে টিফিনতো বনাই দিব পাৰিব, নতুবা ব্ৰেকফাষ্ট হিচাপেও সিহঁতক বনাই দিব পাৰিব। মোৰ এই চকলেট ছেণ্ডউইচৰ ৰেচিপিটো চাই আপোনালোকে যদি ভাল পাইছে, তেন্তে প্লিজ ভিডিঅ'টোত এটা লাইক কৰিব, কমেণ্ট কৰিব আৰু আপোনালোকৰ বন্ধু বান্ধৱীৰ লগত ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। আৰু এতিয়ালৈকে যদি মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰিব, কাষত থকা বেল আইকনটো প্ৰেছ কৰিব। পুনৰ এটি নতুন ৰেচিপি লৈ আপোনালোকৰ ওচৰত উপস্থিত হ'ম। আজিলৈকে আহিছোঁ, ধন্যবাদ। ৰেচিপিটো আপোনালোকে এবাৰ নিশ্চয় ঘৰত ট্ৰাই কৰি চাব বুলি আশা থাকিল। ধন্যবাদ।